এরিয়ারি গ্রেড ফোরৰ যি কাট অফ মাৰ্কছ সম্বন্ধে নিশ্চয় আপোনালোকে কিছু পৰিমাণ হ'লেও অৱগত, কিয়নো ইয়াতে 60ৰ পৰা 70লৈকে পোৱা কিছুমান কেণ্ডিডেট ইয়াতে 100% কোৱালিফাইড হ'ব। কেনেকৈ কোৱালিফাইড হ'ব মই কৈ আছোঁ আপোনালোকে শুনক মন দি। এতিয়া কথা হৈছে ইয়াতে ক্লাছ টেন্থৰ যিখিনি কেণ্ডিডেট আছিলে যিসকলে এপ্লাই কৰিলে আই টি আইৰ সৈতে, ইয়াতে আই টি আই পাছ কৰা আছিলে কেণ্ডিডেট এপ্লাই কৰা ইয়াতে 8000 মান আছিলে। চাওক ইয়াতে 8000 মান আছিলে ক্লাছ টেনৰ আই টি আই কৰা কেণ্ডিডেট, আৰু ইয়াতে পদৰ সংখ্যা আছিলে চাওক ইয়াতে 1833টা পদ আছিলে ক্লাছ টেনৰ আই টি আই কৰাসকলৰ কাৰণে। এতিয়া যদি আপোনালোকে ক্লাছ এইট লেভেলৰ আৰু ক্লাছ টেন লেভেলৰ যিখিনি আছিলে তেওঁলোকৰ লগত যদি আই টি আইৰ কথা তুলনা কৰে তেনেহ'লে নিমিলে, কিয়নো ইয়াতে 8000 কেণ্ডিডেট আছিলে ক্লাছ টেনৰ আই টি আই কৰা। ইয়াতে এতিয়া আপোনালোকে কাট অফ মাৰ্কছ অলপ পৰিমাণৰ অনুমান কৰিব পাৰিব ইয়াতে, যে 60ৰ পৰা 70লৈকে পঢ়াসকলে ইয়াতে এই যিটো ক্লাছ টেনৰ আই টি আই কৰাসকল ইয়াতে কোৱালিফাইড হ'ব নিশ্চয়। কিন্তু ইয়াতে যিটো জেনেৰেল কেটাগৰি যিখিনি আছিলে এই ক্লাছ টেনৰ আৰু এইট লেভেলৰ ইয়াতে যিখিনি আছিলে চাওক ইয়াৰে পদ আছিলে 3200 কিমানটা আছিলে নিশ্চয় আপোনালোকে চাই আছে ইয়াতে। তো এতিয়া কথা হৈছে ইয়াৰে কাট অফ মাৰ্কছ আৰু আই টি আই কৰা কাট অফ মাৰ্কছ নিমিলে, যিহেতু বহুত ডিফাৰেঞ্চ আছে ইয়াতে। তেওঁলোকৰ কাট অফ মাৰ্কছ সম্বন্ধে আপোনালোকে নিশ্চয় অৱগত, নিশ্চয় আপোনালোকে ইয়াতে কিছুমানৰ কমেণ্টবিলাক চাই আছে তেওঁলোকে কিমান মাৰ্কছলৈকে আনচাৰ কৰিলে এইট লেভেলৰ আৰু টেন লেভেলৰ যিখিনি এক্সাম ইয়াতে দিছে তেওঁলোকে। ইয়াতে তেখেতে কৈছে যে এইচ এছ লেভেলৰ যিটো এইট লেভেলৰ এক্সাম আছিলে তেখেতে 80 কৰিলে, টেনৰ লেভেলৰ যিটো আছিলে সেইটো 80 কৰিলে, আৰু এইট লেভেলৰ আছিলে যিটো 94 কৰিছে। আৰু এটা চাওক, আৰু এজনে লিখিছে যিটো এইচ এছ লেভেলৰ 80 লিখিছে তেখেতে, আৰু এইট লেভেলৰ যিটো এক্সাম দিছে 90 পাইছে তেখেতে। এতিয়া আপোনালোকে ইয়াৰ পৰা অনুমান কৰিব পাৰিছে যে ইয়াতে বেছিভাগ যিটো চাওক ইয়াতে বেছিভাগে এনচাৰ কৰা কিমান পাৰ্চেণ্ট আছে ইয়াতে 70ৰ পৰা 85 আছে ইয়াতে এনচাৰ কৰাবিলাক। আৰু যদি 100ৰ পৰা 115লৈকে চাই ইয়াতে 15% 100ৰ পৰা 115লৈকে তেওঁলোকে এনচাৰ কৰিছে। ইয়াৰ পৰা আপোনালোকে এটা কথা অনুমান কৰিব পাৰিছে যে ইয়াতে কাট অফ মাৰ্কছ 70ৰ পৰা 85লৈকে বেছি থাকিব, কাৰণ অলপ হাঁ আছে কিমান কিছুমান কেণ্ডিডেট আছে যিবিলাকে 100+ তেওঁলোকে এনচাৰ কৰিছে, শুদ্ধ এনচাৰ কৰিছে। সেইকাৰণে আপোনালোকে এই 100+ পোৱা কেণ্ডিডেটৰ সৈতে যিটো 70ৰ পৰা 90লৈকে যিখিনি এনচাৰ কৰিলে তেওঁলোকৰ লগত আপোনালোকে তুলনা নকৰিব, কাৰণ ইয়াতে 70ৰ পৰা 80 বা 90লৈকে পোৱা কেণ্ডিডেট বেছি আছে। চ' বেছি থকা মানে ইয়াতে কাট অফ মাৰ্কছটো সেই বেছিৰ সৈতেহে মিলিব। এতিয়া আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে আপোনালোকে যিটো নম্বৰ পাইছে বা আপোনালোকে যিটো নম্বৰ যেনেদৰে এক্সামটো দিছে যিখিনি শুদ্ধ কৰিব পাৰিলে সেই অনুপাতে আপুনি কোৱালিফাইড হ'ব নেকি নিশ্চয় এটা অনুমান কৰিব পাৰিব এতিয়া। চ' সেইকাৰণে কাট অফ মাৰ্কছটো এনেকুৱা আছিলে যে আই টি আই কৰা কেণ্ডিডেট যিসকল আছিলে তেওঁলোকে অলপ কম নম্বৰ হ'লেও তেওঁলোকে নিশ্চয় কোৱালিফাইড হ'ব। ধন্যবাদ।